নির্বাচনী বন্দক লৈ উচ্চতম ন্যায়ালয়ৰ চূড়ান্ত ৰায়দান নির্বাচনী বন্দক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয়ৰ নির্বাচনী বন্দৰ বিৰুদ্ধে কঠোৰ উচ্চতম ন্যায়ালয় মুখ্য ন্যায়াধীশৰ নেতৃত্বত গঠিত পাঁচজনীয়া বিচাৰপীঠৰ এই ৰায়দান নির্বাচনী বন্দে আৰটিএৰ নীতি উলংঘা কৰিছে এছবিআইক নির্বাচনী বন্দ জাৰি কৰাৰ ক্ষমতা দিয়া হৈছিল এছবিআইৰ পৰা দাতাই ক্ৰয় কৰিব পাৰিছিল নির্বাচনী বন্দ দাতাই ৰাজনৈতিক দলক দিয়া বৰঙণিৰ তথ্য ৰাজহুৱা হোৱা নাছিল আৰু এই মুহূৰ্তত আমি ৰাজনৈতিক প্ৰেক্ষাপটৰ অত্যন্তম গুৰুত্বপূৰ্ণ বিষয়টো এই মুহূৰ্তত চৰ্চা চলাই আছো বিষয়টোৰ সন্দৰ্ভত আমি এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিছো মুখ্য ন্যায়াধীশৰ নেতৃত্বত যেতিয়া পাঁচজনীয়া বিচাৰপীঠ গঠন হৈছিল নিৰ্বাচনী বন্দে আৰটিএ নীতি উলংঘা কৰিছে এই মুহূৰ্তত আমাৰ সৈতে ফোন লাইনত আছে ৰাজনৈতিক সম্পাদক নয়ন প্ৰতিম কুমাৰ ইতিমধ্যে আমি প্ৰতিদিনতে আমাৰ দৰ্শকসকলক সবিশেষ জনাইছো আপোনাৰ হাতত অধিক তথ্য কি আছে হয় চাওক সুমিৰণ আজি দেশৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ বাবে এটা বৰ গুৰুত্বপূৰ্ণ খবৰ এই খবৰটো হৈছে যে আমাৰ দেশত নিৰ্বাচনী বণ্ড জাৰি কৰা হৈছিলে আৰু এই নিৰ্বাচনী বণ্ডৰ জৰিয়তে একাংশ দাতাই ৰাজনৈতিক দলবোৰক গোপনে তেওঁলোকে চান্দা বা বৰঙণি প্ৰদান কৰিছিলে কিন্তু এই ৰাজনৈতিক দলবোৰে কোন কোন ব্যক্তিৰ পৰা এই ব্যক্তি বা সংস্থাৰ পৰা তেওঁলোকে বৰঙণি পাইছিলে সেই তথ্য কিন্তু ৰাজহুৱা হোৱা নাছিলে আৰু এই বিষয়টোক লৈ উচ্চতম ন্যায়ালয়ত কেইবাটাও পক্ষই আবেদন জনাইছিলে বিশেষকৈ মই যদি ক'ব খোজো যে এটা এন জি অ'টো হৈছে এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিচাৰ্চ এডিআৰ চিপিএম আৰু কংগ্ৰেছৰ এগৰাকী নেত্ৰী জয়া ঠাকুৰ তেখেতসকলে আবেদন জনাইছিলে আৰু তাৰপিছত এই আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ত এখন বিচাৰপীঠ গঠন কৰা হৈছিল সাংবিধানিক বিচাৰপীঠ দেশৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত সাংবিধানিক বিচাৰপীঠে দীৰ্ঘদিন ধৰি এই বিষয়টোৰ ওপৰত বিভিন্ন পক্ষ আৰু বিপক্ষৰ পৰা তেওঁলোকে শুনানি লৈছিলে আৰু সেই শুনানি লোৱাৰ অন্তত আজি দেশৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত যি পাঁচজনীয়া বিচাৰপীঠ আছিলে এই বিচাৰপীঠে চূড়ান্ত ৰায়দান দিছে আৰু তাত কোৱা হৈছে যে এই যিটো নিৰ্বাচনী বন অজ্ঞাত উৎসলৈ ধন প্ৰেৰণ কৰাৰ যিটো ব্যৱস্থা চলি আছিলে দেশত এই ব্যৱস্থাটো অসাংবিধানিক গতিকে এতিয়াৰে পৰা কোনেও নিৰ্বাচনী বন্দৰ জৰিয়তে গোপনে ৰাজনৈতিক দলবোৰক বৰঙণি আদায় দিব নোৱাৰিব অৰ্থাৎ সুপ্ৰিম কোৰ্টে কৈছে যে দেশৰ নিৰ্বাচনী প্ৰক্ৰিয়াটোত স্বচ্ছতা অনাৰ ক্ষেত্ৰত এই ব্যৱস্থাটো এটা পৰিপন্থী ব্যৱস্থা চলি আছিলে আৰ টি আইৰ গতিকে এতিয়াৰে পৰা যিহেতু আজি এই ৰায়দানটো আহিলে এতিয়াৰ পৰা এই ব্যৱস্থাটো বাতিল হ'ব আৰু মই উল্লেখ কৰিব খুজিছোঁ যে এই যিটো ব্যৱস্থা সেই ব্যৱস্থা অনুসৰি এছ বি আই ষ্টেট বেংক অৱ ইণ্ডিয়াক নিৰ্বাচনী বণ্ড জাৰি কৰিবলৈ কৰ্তৃত্ব প্ৰদান কৰা হৈছিলে আৰু সেই অনুসৰি যিবোৰ ব্যক্তি বা সংস্থাই ৰাজনৈতিক দলবোৰক বৰণি আদায় দিব খোজে তেওঁলোকে এছ বি আইৰ পৰা সেই বণ্ড তেওঁলোকে ক্ৰয় কৰিছিলে আৰু সেই বণ্ড তেওঁলোকে বিভিন্ন ৰাজনৈতিক দলক তেওঁলোকে চান্দা বা বৰঙণি হিচাপে সেই ধন তেওঁলোকে প্ৰদান কৰিছিল কিন্তু সেই তথ্য কোনে কাক কোনটো দলক কিমান টকা দিলে সেই তথ্য কিন্তু কেতিয়াও ৰাজহুৱা হোৱা নাছিলে গতিকে এতিয়া এই বিষয়টোক যিহেতু প্ৰত্যাহ্বান জনোৱা হৈছিলে আৰু এই বিষয়টোক লৈ যেতিয়া শুনানি চলিছিলে এই শুনানি কালত সাংবিধানিক বিচাৰপীঠ দেশৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত যি পাঁচজনীয়া ন্যায়াধীশৰ নেতৃত্বত যি সাংবিধানিক বিচাৰপীঠ গঠন হৈছিলে তাত 31 অক্টোবৰৰ পৰা 2 নৱেম্বৰ পৰ্যন্ত বিভিন্ন পক্ষ আৰু বিপক্ষৰ পৰা তাত শুনানি লোৱা হৈছিলে আৰু 3 দিন ধাৰাবাহিকভাৱে এইলৈ শুনানি চলিছিল আৰু যোৱা 2 নৱেম্বৰত এই বিষয়টোক লৈ তেওঁলোকে যি জাজমেণ্ট তেওঁলোকে ৰিজাৰ্ভ কৰিছিল অৰ্থাৎ তেওঁলোকে চূড়ান্ত ৰায় দিয়া নাছিল সংৰক্ষিত কৰিছিল আৰু আজি অৱশেষত এই ৰায়টো আহিছে উচ্চতম ন্যায়ালয়ে কৈছে যে নিৰ্বাচনী বন যিটো চলি আছে দেশৰ ৰাজনৈতিক ব্যৱস্থাটোত এই নিৰ্বাচনী বন অসাংবিধানিক অৰ্থাৎ আৰ টি আইৰ তথ্য জনাৰ অধিকাৰ আইনৰ এটা এই উলংঘা হৈছে বুলি কোৱা হৈছে যে তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে জনতাই সকলো তথ্য জানিব পাৰে কিন্তু এই নিৰ্বাচনী বন্দৰ জৰিয়তে কোন ব্যক্তি বা সংস্থাই ৰাজনৈতিক দলবোৰক বৰণি বা চান্দা দি আছে সেই তথ্য কিন্তু জনাৰ কোনো উপায় নাছিল আৰু এতিয়া কিন্তু উচ্চতম ন্যায়ালয়ে কৈ দিলে এই ৰায়ত কোৱা হৈছে পাঁচজনীয়া বিচাৰপীঠৰ যে এই যিটো নিৰ্বাচনী বন্দ দেশত প্ৰচলিত হৈ আছিলে এই গোটেই ব্যৱস্থাটো এটা অসাংবিধানিক ব্যৱস্থা হয় নিশ্চিতভাৱে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ আপুনি এই মুহূৰ্তত উনুকিয়ালে এছ বি আইৰ পৰা দাতাই ক্ৰয় কৰিব পাৰিছিল নিৰ্বাচনী বন্দ আৰু নিৰ্বাচনী বন্দক লৈ ইতিমধ্যে উচ্চতম ন্যায়ালয়ে চূড়ান্ত ৰায়দান প্ৰদান কৰিছে দাতাই ৰাজনৈতিক দলক দিয়া বৰঙণিৰ তথ্য ইতিমধ্যে ৰাজহুৱা হোৱা নাছিল আৰু নিৰ্বাচনী বন্দক লৈ উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানে যথেষ্ট তাৎপৰ্য বহন কৰিব